हेलो एभ्रिवान কি খবৰ সকলোৰে মই আজি মন্দিৰত কৃষ্ণ বুলি কৈ দলঙৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিছো আহকচোন চাও আজি হস্পিটেলত কি কিনো হয় আহিয়ে প্ৰথম আহিলো মই ল্যাবৰেটৰীত এটা মেচিনৰ প্ৰবলেম দি আছিল সেই মেচিনটো অলপ সাৰ্ভিস কৰিছো সাৰ্ভিস কৰি মেলি হোৱাৰ পিছতে মই আহিলো আইসিইউ তে নতুন এটা কমেন্ট কোম্পানীৰ ভেন্টিলেটৰ আহিছে তাকে তেওঁ এজন ইঞ্জিনিয়াৰে ডেমো দি আছে ডেমো দেখাই আছে যে ভেন্টিলেটৰ কেনেকৈ কি কাম কৰে ওয়ার্ক কৰে নকৰে এয়া তেওঁ দেখাই আছে যেনেদৰে তেওঁ আমাক বুজাই গৈছে মই আপোনালোকক তেনেদৰে বুজাই যাবলৈ চেষ্টা কৰিম এয়া দেখিছেনে ভেন্টিলেটৰটো অন হৈ গৈছে অলৰেডি কমেন্ট বুলি ডিসপ্লেত আহি গৈছে কোম্পানী নেমটো তাৰপিছতে এয়া হেৰিত ভেন্টিলেটৰটো ষ্টাৰ্ট কৰাৰ পিছতে আমি ইয়াত বহুতখিনি প্ৰসিডিউৰ আছে সেইখিনি লাহে লাহে স্টেপ বাই স্টেপ এটাকে দেখাবলৈ আপোনালোকক যত্ন কৰিম কোম্পানী ইয়াক দেখিছে সিস্টেম ইজ লোডিং বুলি আহি গৈছে আৰু ইয়াৰ পিছতে দেখাব এটা সার্কিট টেস্ট মানে পেশেন্ট সার্কিট টেস্ট কৰিব লাগে এজন পেশেন্টক ভেন্টিলেটৰ দিয়াৰ আগতে পেশেন্টটো জনৰ লগত লগোৱা আগতে এটা পেশেন্ট সার্কিট টেস্ট বুলি এটা টেস্ট আছে এটো কৰিব লাগে যাতে কোনো সার্কিটটো যাতে কোনো এয়াৰ অক্সিজেন একো লিকেজ নহয় তো তাৰ কাৰণে এটা টেস্ট থাকে সেই টেস্টটো পারফর্ম কৰিব লাগে তো ইয়াত দেখিছে তেওঁ ষ্টাৰ্ট কৰি দিছে পারফর্ম কৰিছে এয়া পেশেন্ট সার্কিট টেস্টটো স্টেপ বাই স্টেপ হৈ আছে গ্ৰীন কালাৰ কে জ্বলি আছে যে হেয়া হল পাস দেখাই আছে এয়া আমি দেখি আছো যে সকলোখিনি পাস হৈ গৈছে এটাটাকে তো একানে তেও আমি চাই আছো আৰু তেও অলপ দি পিছতে ইয়া ক্যান্সেল কৰি দিছে কাৰণ অলৰেডি এবাৰ দেখাই গৈছে তো একানে দেখুৱাই যোৱা নাই আৰু তো ইয়াতে আহিলে ভেন্টিলেটৰ বহুতখিনি মুড থাকে সেইখিনি বিষয়ৰ পিছত কিতাবা কম বাৰু এনআইভি ইনভেসিভ পিপ এসআইএমভি সিপেপ বা তেনেকৈ বহুতখিনি মুড থাকে তো সেইখিনি মুডৰ বিষয়ে মই পিছৰ কিতাবা কম সেইখিনি সকলো ডক্টৰে পেশেন্ট এজ পাৰ পেশেন্ট সেট কৰে আৰু ইয়া দেখিছে ভ্যালু বিলাক ওলাই আছে আৰু ইয়াত তাত গ্ৰাফ দেখায় ভেন্টিলেশন যেনেকৈ ওয়ার্ক কৰিব তাত তেনেদৰে গ্ৰাফ শো হ'ব তো সেইকাৰণে তেওঁ পুনৰ ষ্টেণ্ড বাই মোডত থি হেতু বন্ধ কৰিবলৈ কৈছে আৰু ইয়াৰ পিছতে আহিলো আমি আনাদাৰ এটা ভেন্টিলেটৰ এইটো হৈছে আকৌ স্ক্যানৰে কোম্পানী ভেন্টিলেটৰ অলপ প্ৰবলেম দি আছিল তো সেইকাৰণে মই আহিলো টেস্ট কৰিবৰ কাৰণে এইটো যে দেখিছে এইটো হল টেস্ট লাং আমাৰ হিউম্যান বডিত যেনেকৈ এটা টেস্ট এটা লাংস আছে সেই লাংসটো নিচিনাকৈ এটা টেস্ট লাং হয় এইটো আমি আমাৰ লাংসটো বুলি ধৰি লোৱা হৈছে আৰু এয়া ভেন্টিলেটৰটো থৈ দি এয়া লাংসটো অক্সিজেন সাপ্লাই কৰি আছে এইটো দেখি আছে ভ্যালুখিনি সাইডত দেখাই আছে মাজত হেয়া গ্ৰীন কালাৰ আৰু হোৱাইট কালাৰ গ্ৰাফ দেখাই আছে আৰু এই আমাৰ টেস্ট লাং চলি আছে নতুন এটা ইনফৰমেশন ভিডিও লৈ আকৌ লগ পাম বাই এভৰিৱান